ৰোমাঞ্চ শিহৰণকৈ দুখনকৈ গতিৰ প্ৰতিযোগিতা দুয়োখন প্ৰতিযোগিতা চাবলৈ দৰ্শকৰ হেতা ওপৰা কলগাছিয়াত নাও খেল প্ৰতিযোগিতা লোকাৰণ্য গতিৰ প্ৰতিযোগিতা চলিল ভৰা নৈৰ মাজত অসংখ্য দৰ্শকৰ হৰ্ষোল্লাস পৰম্পৰাগত নাও খেলত ভাগ লৈছে শদিয়াৰ পৰা ধুবুৰীলৈ বহু প্ৰতিযোগী নাও খেল মানে ফুটি পইচা পাতিৰ কথা নাই খেল চাই মজা লাগি আছে বহুত সুন্দৰ খেল চলি আছে আমি যিটো খেল পৰিচালনা কৰিছোঁ সেইটো ৰাজীৱ কিজনী সন্তুষ্ট হৈছে আৰু আশা কৰোঁ বেলি মাৰ যোৱাৰ আগতে আমাৰ খেলা শেষ হ'ব নাও যথেষ্ট হৈছে ৰাইজে যথেষ্ট হৈছে নাও খেলে জাতি ধৰ্ম নিৰ্বিশেষে সকলোকে একতাৰ দোলেৰে বান্ধে বুলি আয়োজকৰ ধাৰণা এই নাও খেলৰ জৰিয়তে যে আমি যে অসমত বসবাস কৰি আছোঁ হিন্দু মুছলিম ভাই ভাই তাৰে এটা মেছেজ আমি পঠাবলৈ চেষ্টা কৰি আছোঁ আমাৰ মুৰব্বীসকলেও ইয়াতে বহু বছৰ আগত নাও খেল চলাইছিল আৰু ইয়াৰে জৰিয়তে যাতে আমাৰ মিলনৰ বেটি গঢ়ি উঠে তাৰ কাৰণে আমি চেষ্টা কৰিব খুজি আছোঁ এই নাও খেলৰ জৰিয়তে ভৱিষ্যত প্ৰজন্মই পৰম্পৰা ধৰি ৰাখে নে নাৰাখে পিছৰ কথা জীয়াই থকালৈ প্ৰতিযোগিতাখন চলাই নিয়াৰ অংগীকাৰ আয়োজকৰ আশা কৰোঁ যিমান দিনলৈ জীয়াই থাকিম পিছৰ আমি কি কৰিব নাজানো মই থকাক লৈ কিনো মই যিমান দিন জীয়াই থাকিম এইটো প্ৰতিযোগিতা কান্দাপাৰাত মই অনুষ্ঠিত কৰিম চেঙাৰ বাগচৰত ৰজাঘৰীয়া দিনৰ ঘোঁৰা দৌৰ খেলপথাৰত দুৰ্বাৰ গতিত চেকুৰিছে ঘোঁৰা অসমৰ ৰাজকীয় খেল ঘোঁৰা দৌৰ চাবলৈ লোকাৰণ্য ঘোঁৰা খেল চাই একচুৱেলি ভাল লাগে আমোদজনক খেল চাইও ভাল লাগে ঘোঁৰা বহুত হয় ইতিমধ্যে ইয়াতে মিনিমাম 14টা ঘোঁৰা মানে খেল চলি আছে ইতিমধ্যে কেই ৰাউণ্ড হৈয়ে গ'ল মানে এতিয়া শেষ শেষ অৱস্থাই হ'ল মানে কেৱল এয়ে নহয় বহুত মানুহে আহে কমচে কম 5-7 হাজাৰ মানুহ আহিছে ইয়াত খেল চাবৰ কাৰণে বাক্সৰ আৰু কামাৰপাৰাৰ ৰাইজ মিলি আয়োজন কৰিছে এই ৰোমাঞ্চিত প্ৰতিযোগিতাৰ ইয়াতে প্ৰত্যেক বছৰে হৈ থাকে কেৱল এয়ে নহয় এইটো হ'ল আমাৰ চেঙা সমষ্টি আৰু বাগগড় সমষ্টিৰ বৰাত মানে ইয়াতে খেল চলে প্লাছ আৰু হয় মানে আলপতি মাজৰচৰ এনে কালাৰ দিয়া বিভিন্ন ঠাইতে ঘোঁৰা খেল হয় কলগাছিয়াৰ পৰা মকিবুল হাছান আৰু নগৰবেৰাৰ পৰা আব্দুল লতিফ চৰকাৰৰ ৰিপৰ্ট DY365